রাজ্যত অধিক জটিল রূপ লৈছে হাতী মানুহৰ সংঘাতে। চৌবিশ ঘণ্টাত হাতীৰ আক্ৰমণত দুজনে হেৰুৱালে প্ৰাণ। ৰঙাপাৰাত বন্যহস্তীয়ে প্ৰাণ ললে মহিলাৰ। মাৰ্ঘেৰিটাত ঘৰৰ পৰা উলিয়াই আনি হাতীয়ে প্ৰাণ ললে এজনৰ। বছৰ বছৰ ধৰি ৰাজ্যত বাঢ়িয়েই গৈছে হাতী মানুহৰ সংঘাত। ব্যাপক বন ধ্বংসৰ করুণ পরিণতি ভোগ কৰিবলগীয়া হৈছে ৰাজ্যবাসীয়ে। খাদ্য আৰু বাসস্থানৰ অভাৱত জনাঞ্চলত প্ৰৱেশ কৰি উপদ্ৰৱ চলাইছে বন্যহস্তীয়ে। কিন্তু ক্ৰমাৎ ভয়াবহ হৈ উঠা এই সমস্যাক লৈ নিৰ্বিকাৰ নিৰুদ্দেগ ৰাজ্য চৰকাৰ। বিয়াগুম বন বিভাগৰ হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ বাবে নাই কোনো বাস্তৱসন্মত সুদূৰ প্ৰসাৰী পৰিকল্পনা। পৰিণতিত এতিয়া ঘৰতে সুৰক্ষা নোহোৱা হৈছে ৰাজ্যবাসীৰ। ক'ৰবাত হাতীয়ে নিৰীহ লোকৰ প্ৰাণ লৈছে, আন ক'ৰবাত আকৌ মানুহৰ অত্যাচাৰত অবোধ বন্যহস্তীয়ে হেৰুৱাইছে প্ৰাণ। বৃহস্পতিবাৰে নিশাও দুটা পৃথক ঘটনাত অপ্ৰত্যাশিতভাৱে মৃত্যু হ'ল দুজনকৈ লোকৰ। প্ৰথমটো ঘটনাৰ স্থান ৰঙাপাৰা। ৰঙাপাৰাৰ চুৰিয়াবিল গাঁৱত নিশা এটা বন্যহস্তীৰ আক্ৰমণত মৃত্যু হ'ল গীতা কৰ্মকাৰ নামৰ মহিলাগৰাকীৰ। কথমপি প্ৰাণ ৰক্ষা পৰে গীতা কৰ্মকাৰৰ দুই কন্যাৰ। উন্মাদ হাতীটোৱে ভাঙি লণ্ডভণ্ড কৰে মহিলাগৰাকীৰ ঘৰটো। মাৰ্ঘেৰিটাৰ সীমাপথৰতো বন্যহস্তীৰ আক্ৰমণত নিহত হ'ল ৰঞ্জিত গড় নামৰ লোকজন। নিশা দুই বজাত ঘৰৰ পৰা উলিয়াই আনি অতি নিৰ্মমভাৱে বন্যহস্তীয়ে হত্যা কৰিলে লোকজনক। পূৰ্বেও অঞ্চলটোত বন্যহস্তীৰ আক্ৰমণত মৃত্যু হৈছে বহুজনৰ। কিন্তু আজিলৈ ৰাইজৰ সুৰক্ষাৰ বাবে বন বিভাগে বিশেষ কোনো ব্যৱস্থা নলোৱাৰ অভিযোগ। আনহাতে কলিয়াবৰত যেন বন বিভাগক উভতি ধৰিলে বন্যহস্তীয়ে। হাতীৰ উপদ্ৰৱ ৰোধ কৰিবলৈ কলিয়াবৰৰ কামাখ্যা মন্দিৰৰ পৰা হাতীমুৰা পাহাৰলৈ 7 কিলোমিটাৰ এলেকাত নিৰ্মাণ চলি থকা সৌৰশক্তি চালিত পাৱাৰ ফেঞ্চিঙৰ কেইবাটাও খুঁটা ভাঙি তহিলং কৰিলে বনৰীয়া হাতীয়ে। যেন বনৰীয়া হাতীয়ে সম্পূৰ্ণ হ'বলৈ নিদিয়ে পাৱাৰ ফেঞ্চিঙৰ কাম। লাহে লাহে এতিয়া পকিবলৈ ধৰিছে পথাৰৰ শালি ধান। এনে সময়ত ৰাজ্যৰ বিভিন্ন প্ৰান্তত অধিক বৃদ্ধি পাইছে হাতীৰ উপদ্ৰৱ। কিন্তু প্ৰশ্ন হয়, কেতিয়ালৈ চৰকাৰে ৰাজ্যবাসীৰ জীৱন সম্পত্তিৰ সুৰক্ষাৰ বাবে ল'ব বিজ্ঞানসন্মত ব্যৱস্থা? নে উন্নয়নৰ নামত অবাধ বন ধ্বংসৰে ৰাজ্যবাসীক ঠেলি দিব নিশ্চিত মৃত্যুৰ মুখলৈ? ব্যুৰো ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।